মই ওয়াইজেড ব্যাংকৰ পৰা কৈছো বাৰু আপোনাক কিবা ক্রেডিট কার্ড বা ব্যাংক লোন লাগিব নেকি ম্যাডাম মই ইন্টারভিউ কৰা আইছো কিন্তু আমাৰ ওচৰত বহুত ভাল অফাৰ আছে ম্যাডাম প্লিজ মোক দিগদাই নকৰিব মোক কোনো লোন নালাগে এনে কোৱা আপোনাৰ হৈতে হ'ব পাৰে সেই কাৰণে ট্রাই ডু নট ডিস্টার্ব বা ডিএনডি 2.0 এপছৰ লাভ লওক ট্রাই ডিএনডি 2.0 এপছ টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়াৰ এটা ব্যৱস্থা আছে যাৰ ব্যৱহাৰৰ দ্বাৰা উপভোক্তাই অবাঞ্ছিত বাণিজ্যিক কল বন্ধ কৰাব পাৰে আৰু এনে অবাঞ্ছিত কলস আৰু মেছেজৰ অভিযোগ দাখিল কৰিব পাৰে বা বঢ়িয়া কিন্তু ইয়াক পাম ক'ত আপুনি ইয়াক গুগল প্লে ষ্টৰত যিকোনো এণ্ড্ৰইড ডিভাইচত বিনামূল্যে ডাউনলোড কৰিব পাৰে ইয়াৰ ব্যৱহাৰ কেনেকৈ কৰা হয় এই এপৰ ইণ্টাৰফেচ বহুতেই ইউজাৰ ফ্ৰেণ্ডলি সৰ্বপ্ৰথমেতো আপুনি নিজৰ স্মাৰ্টফোনত ইয়াক ইনষ্টল কৰিব লাগিব পাছত এপটো খোলক আৰু আপোনাৰ নম্বৰ ইয়াত ৰেজিষ্টাৰ কৰক আপোনাৰ ওচৰত এটা বা দুইটা নম্বৰ ৰেজিষ্টাৰ কৰাৰ সুবিধা আছে এই এপে ডি এন ডিৰ পাৰফৰ্মেঞ্চো ৰেজিষ্টাৰ কৰে যি বেলেগ বেলেগ ধৰণৰ অবাঞ্ছিত বাণিজ্যিক কল বা এছ এম এছ ব্লক কৰে আপুনি এটা বা আটাইকেইটা টেলিমাৰ্কেটিং সেৱাক ব্লক কৰিব পাৰে যদি ৰেজিষ্ট্ৰেশ্যনৰ 7 দিনৰ পাছতো আপোনালৈ অবাঞ্ছিত বাণিজ্যিক কল আৰু এছ এম এছ আহি আছে তেন্তে এই এপে আপোনাক আপোনাৰ ছাৰ্ভিচ প্ৰভাইডাৰৰ ওচৰত অভিযোগ দাখিল কৰিবলৈও সুবিধা দিয়ে আপুনি এনেকুৱা অবাঞ্ছিত কলস বা এছ এম এছৰ বিৰুদ্ধে কৰা অভিযোগৰ ষ্টেটাছ আৰু তাত কৰা হোৱা কাৰ্যব্যৱস্থাও জানিব পাৰিব এই এপছত এছ এম এছৰ বাবে ইণ্টেলিজেণ্ট স্পেমছ ডিটেকশ্যন ইঞ্জিন আছে যি অবাঞ্ছিত এছ এম এছৰ ৰিপৰ্ট কৰাত সহায় কৰে এপছে পৰামৰ্শ দিব যে আপোনাৰ দ্বাৰা প্ৰাপ্ত কোনো অজ্ঞান এছ এম এছ বা কল নিশ্চয় স্পেম হয় উপভোক্তাই ফোনত আহি থকা কল বা এছ এম এছ স্পেম হয় নে নহয় ইয়াক নিজে ক'ব পাৰিব ব্যৱহাৰ কৰোঁতাৰ যিকোনো সন্দেহ হ'লে এফ এ কিউলৈ যাব পাৰে আৰু নিজৰ ফিডবেকো দিব পাৰে ট্ৰাই ডি এন ডি 2.0 এপ ব্যৱহাৰ কৰক আৰু অবাঞ্ছিত বাণিজ্যিক কল বা এছ এম এছৰ সমস্যা দূৰ কৰক টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়াৰ দ্বাৰা জনহিতাৰ্থে জাৰি